উৎসব দীপাবলীলৈ মাজত মাত্ৰ কেইটামান দিন বাকী বজাৰত এতিয়া প্ৰয়োভৰ হৈছে বিভিন্ন ৰং বিৰঙৰ লাইটৰ লগতে মাটিৰ চাকি কিন্তু এবাৰ মিঠাতেলৰ দামে প্ৰভাৱ পেলাইছে মাটিৰ চাকিৰ বিক্ৰীৰ ক্ষেত্ৰতো পৰম্পৰা ৰক্ষাৰে জ্বলিব চাকি দীপাৱলীৰ আগমনত চিন্তিত ব্যৱসায়ী পূৰ্বৰ দৰে এইবাৰ বিক্ৰী নাই বজাৰত বিক্ৰেতা আৰু গ্ৰাহকৰ মুখত একেই কথা দাম বাঢ়িছে দাম বৃদ্ধিয়ে সমগ্ৰ ৰাজ্যত বিৰূপ প্ৰভাৱ পেলাইছে দৈনন্দিন জীৱন নিৰ্বাহৰ বাবে সংগ্ৰাম কৰিবলগীয়া হৈছে ৰাজ্যবাসীয়ে পোহৰৰ উৎসৱ দীপাৱলীৰ বজাৰত উপৰিছে দাম বৃদ্ধিৰ প্ৰভাৱ যাৰ বাবে বিক্ৰী পূৰ্বৰ তুলনাত এইবাৰ কম হোৱাৰ বাবে চিন্তিত হৈ পৰিছে ব্যৱসায়ীসকল চাকি আজিৰ পৰা অলপ হৈ আছে আৰু তেলৰ দামটো বাঢ়িছে তেল এতিয়া 120 বজাৰ দুশ পালে আৰু এতিয়া মানুহ লৈ মানে দুখীয়া মানুহবিলাক ল'বলৈ টান পায় আগৰ নিচিনাকৈ বিক্ৰী হোৱা নাই বিক্ৰী হ'লে কম বিক্ৰী হ'ব অলপ তেলৰ দাম বুজি বহুত হৈছে না ৰং বিৰঙৰ চাকিৰে ভৰিছে মহানগৰীৰ বজাৰ গ্ৰাহকেও মন পচন্দৰ চাকি কিনিবৰ বাবে ওলাই আহিছে কিন্তু বজাৰলৈ ওলাই আহিয়ে 100 বাৰ চিন্তা কৰিবলগীয়া হৈছে গ্ৰাহকে কাৰণ বজাৰত দাম বৃদ্ধিৰ জুই মন থাকিলেও পূৰ্বতকৈ কম পৰিমাণে চাকি কিনিবলৈ বাধ্য তেওঁলোক কাৰণ মিঠাতেলৰ আকাশলংঘী দাম মূল্য বৃদ্ধি হৈছে কিন্তু তাকে চাই নিজৰ সামৰ্থ্য অনুসৰি মানে কমাই কিনিম বুলি ভাবিছোঁ আৰু যিহেতু তেলৰ দাম বাঢ়িছে টকা পইচাৰ মানুহ চবফালে অৰ্থনৈতিকৰ পৰা ডাউন হৈছে নহয় যে এতিয়া কমাই জ্বলাম মানে নিজৰ সামৰ্থ্যটো চাই বস্তুৰে দাম বেছি নহয় জানো তেলৰো দাম বেছি তেনেকৈ প্ৰতিটো ক্ষেত্ৰতে দাম বেছি হৈছে সেইকাৰণে চবফালৰ পৰা কমাইছোঁ আৰু দীপাৱলী উদযাপনৰ বাবে সাজু হোৱা এইসকল কিশোৰেও যেন বুজিছে দাম বৃদ্ধিৰ কথা এবাৰ চাকি জ্বলাম যিহেতু যোৱা বছৰ চাকি জ্বলাইছিলোঁ এবাৰ তেলৰ দাম আৰু বাঢ়িছে সেইটো কাৰণে চাকি বেছিকৈ জ্বলোৱা নাই কেণ্ডেল কিনিম এবাৰ কেণ্ডেল জ্বলাইছোঁ কেমেৰা দিব্যজ্যোতি বনিয়াৰ সৈতে নুপুৰ বৰুৱাৰ ৰিপৰ্ট MD24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত